কমনৱেলথ গেমছত ভাৰতীয় মহিলা লনবল দলটোৰ ঐতিহাসিক যি সাফল্য, সেই সাফল্যৰ পাছতেই এজিগৰাকী সৰুপথাৰৰ বোৱাৰী নয়নমণিও প্ৰতিনিধিত্ব কৰিছিল বা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল। বাৰু ভাৰতীয় লনবলৰ সেই দলটোতে আছিল সৰুপথাৰৰ বোৱাৰী নয়নমণি। বিমানবন্দৰত নয়নমণিৰ শইকীয়াক আজি জনোৱা হ'ব অসম আদৰণি, সুকীয়াকৈ আদৰণি জনাব অসম অলিম্পিক সন্থায়ো সমান্তৰালকৈ লনবল এছ'চিয়েশ্যনে। আৰু কিছু সময়ৰ পাছতেই বিমানবন্দৰত আহি উপস্থিত হ'বহি কমনৱেলথ গেমছৰ অসমলৈ স্বৰ্ণ কঢ়িয়াই অনা নয়নমণি শইকীয়া। আৰু নয়নমণি শইকীয়াক লৈ এই মুহূৰ্তত ৰাজ্যবাসী গৌৰৱান্বিত হৈ আছে। এই সময়তে আজি যিহেতু স্বৰাজ্যত আহি ভৰি থ'বহি নয়নমণিয়ে, কিছু সময়ৰ পাছতে বিমানবন্দৰত আহি উপস্থিত হ'বহি। আৰু বিমানবন্দৰতে আজি অসম আদৰণি জনোৱাৰ বাবে সকলো আগবাঢ়ি যাব। আৰু নয়নমণি কালিৰ দিনটোতে যিহেতু দিল্লীত আহি উপস্থিত হৈছিলহি আৰু দিল্লীত আমাৰ সাংবাদিকগৰাকীৰ সৈতে কথা বতৰা হৈছিল, কেইবাটাও মন্তব্য আগবঢ়াইছিল নয়নমণিয়ে। আগবঢ়াই লৈছোঁ। ভাল লাগিছে, আমাৰ লন বলত অকল আমাৰ অসমৰ বুলি নহয় গোটেই ভাৰতবৰ্ষৰ সপোন পূৰা হৈছে। কাৰণ 12 বছৰৰ পিছত গ'ল্ড মেডেল আহিছে, বা ধৰি লওক ভাৰতবৰ্ষই সক্ষম হৈছে গ'ল্ড মেডেল পাবলৈ প্ৰথমটো। আৰু হিষ্ট্ৰী হৈছে কি, গ'ল্ড মেডেলতে হিষ্ট্ৰী হৈছে, সেইটো কাৰণে আৰু ভাল লাগিছে। আমাৰ গোটেই চাৰিজনীৰে একেই মানে ধৰি লওক সপোন আছিলে, গোটেই আমি টীম গেমত খেলিছোঁ গোটেই চাৰিজনী, বা গোটেই আমাৰ লন বলৰ ধৰি লওক আমাৰ অসম এছ'চিয়েশ্যন বা অসম অলিম্পিক এছ'চিয়েশ্যন অলিম্পিক সন্থা চৰি আমাৰ অসম অলিম্পিক সন্থা বা আমাৰ অসমৰ বলিং এছ'চিয়েশ্যন বা আমাৰ বলিং ফেডাৰেশ্যন বা আমাৰ আইৱে ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যন সকলোৰে এটা মানে আশা আছিলে কি লন বলে কিবা কৰি দেখুৱাব। সেইটো কাৰণে লন বল টীমটোৱে মেডেল অনা নাছিলে যদিও আজি 12 বছৰে সদায় পাৰ্টিচিপেট কৰিবলৈ বা খেলিবলৈ পঠিয়াই আছে কমনৱেলথত। তেওঁলোকেও আশা পালি আছিলে কি লন বলে এদিন কিবা এটা কৰি দেখুৱাব। সেইটো হিচাপত সকলোৰে আশা আশীৰ্বাদ মৰম মানে আমি সদায় পাই আহিছোঁ কাৰণে আজি হয়তো আমি সকলোৱে সাধনা কৰি মানে আজি পাবলৈ সক্ষম হৈছোঁ, বহুত ভাল লাগিছে। লন বলত এতিয়া ধৰি লওক তেনেকুৱা নাই, মোৰ খেলৰ জগতলৈ টানি আনিছিলে আমাৰ ঘৰৰ ওচৰৰ বহুত কেইজন আছে। প্ৰথম মা দেউতাই আগুৱাই দিছিলে খেলিবলৈ, বা বিয়া পাতাৰ পিছত মোক ধৰি লওক মোৰ শহুৰ শাহুৰৰ ঘৰখনে ৰখা নাছিলে কাহানিও, সদায় খেলি থাকিবলৈ দিছিলে, বা চাকৰিৰ ক্ষেত্ৰত ৰখা নাছিলে, বা হাফ পেণ্ট লং পেণ্ট পিন্ধিবলৈ ৰখা নাছিলে ৰখোৱা নাছিলে। সেইখিনি সদায় মই তেওঁলোকৰ পৰা সদায় সহযোগিতা পাই আহিছোঁ। আৰু গাঁৱৰ বহুত কেইজন আছে তেনেকৈ বৰমূৰীয়া, তেওঁলোকেও সহায় কৰিছিলে। লন বলৰ ক্ষেত্ৰত ক'বলৈ গ'লে আমাৰ ধৰি লওক অসম এছ'চিয়েশ্যনে বহুত সহায় কৰিছে, বা মোৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও বহুত সহায় পাইছোঁ। আকৌ আমাৰ আসাম অলিম্পিক সন্থায়ো বহুত সহায় কৰিছে, আকৌ আমাৰ বলিং ফেডাৰেশ্যনৰ পৰাও বহুতখিনি আমি সহায় পাইছোঁ। তেনেকৈ ধৰি লওক সকলোৱে সহায় কৰি আহিছে লন বলৰ ক্ষেত্ৰত। আমি ধৰি লওক মেডেল পোৱা নাছিলোঁ যদিও কৈছোঁৱে মই আগতে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।